ফ্ৰেণ্ডছ, শাৰী মেকিং চেলেঞ্জৰ আজি ডে 4 আৰু আজি ডে 4ত ভিডিঅ'ত মই লৈ আহিছোঁ এখন অৰ্গেঞ্জা মেটেৰিয়েলৰ শাৰী য়েল্ল' কালাৰত আৰু এইখন অৰ্ডাৰ কৰিছে দীপ্তি বেজবৰুৱা নামৰ বা এগৰাকীয়ে বঙাইগাঁৱৰ পৰা আৰু শাৰীখনত ৰঙা গোলাপ ফুলৰ ডিজাইন কৰিব দিছিলে। শাৰীখন অলৰেডি মই তেওঁলৈ ফটো পঠাইছোঁ আৰু তেওঁ ধুনীয়া লগা বুলি কৈছে। গতিকে শাৰীখন মই কেনেদৰে বনালোঁ সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। ভাল লাগিলে শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু এইখন হৈছে অৰ্গেঞ্জা মেটেৰিয়েলৰ শাৰী, বহুত ছফ্ট হয়, আপোনালোকে চাব পাৰে। এইখন ফাইনেল লুক শাৰীখনৰ কেনেকুৱা লাগিছে আপোনালোকে জনাব। ৰিয়েলত বহুত বেছি মৰম লাগিছে শাৰীখন। আঁচলটোত এনেধৰণৰ হেভি ফুল দিয়া আছে আৰু আকৌ বুকৰ অংশতো আছে ধুনীয়াকৈ গোলাপ ফুল আৰু কলি দিয়া আছে। আৰু তলৰ যিবিলাক কোচ আছে, কোচতো এনেদৰে ৰঙা গোলাপৰ ফুলৰ ডিজাইন দিয়া আছে। বহুত ধুনীয়া লাগিছে, বহুত মৰম লাগিছে আৰু মেটেৰিয়েলটো বহুত বেছি ছফ্ট হয়, অলপ কষ্টলি হয় শাৰীখন, কিন্তু আপোনালোকে পিন্ধি ভাল পাব।